কাপোৰ চাপোৰ সলকাই নিদি মই পানীত যায় মানে খালাব লাগে। এইটো খুৰাৰ আহিছে, এইটো দাদাৰ, মানে খুৰাটো দাদাক দিব তেনেকুৱা। তেনেকৈ লাহে লাহে বস্তুবিলাক নোহোৱা হৈ গৈছে গাইছ, মানে চাৰ কাৰণে ইমান দূৰৰ পৰা আহিছে, এইটো ভাল লাগে কিবা এটা চাওকচোন। আজি হৈছে 13 এপ্ৰিল, চ' হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল লিটল দাস। আৰু চাওঁতে চাওঁতে গাইজ বহাগ বিহু আহি পালে, এতিয়া ফুল এক্সাইটেড, মানে কাইলৈ হৈছে গৰু বিহু, মানে ভিডিঅ'টো আজি মানে ভিডিঅ'টো অহাকালি চাই আছে। ত' যি কি নহওক, এতিয়া বহাগ বিহুৰ কাৰণে মানে গৰু বিহুৰ কাৰণে কিবা কিবি লাগে জানে, সেইখিনি অসমীয়া গোটেইখিনিয়ে জানে কি কি লাগে, সেইখিনি এতিয়া মানে কি আৰু যাব লাগিব বিচাৰি, মানে কি কাৰ ক'ত বাৰী কি এইবিলাকত যাওঁ ঠিক নাই আৰু, মানে লাগিবতো, গৰু বেছি নাই এইবাৰ, কিন্তু তথাপিও গৰু বিহু পালন কৰিব লাগিব বাৰু। যি কি নহওক গাইছ, এতিয়া গৈ থাকোঁ আৰু সকলোকে মোৰ ফালৰ পৰা মানুহ বিহু গৰু বিহু সকলোৰে আন্তৰিক শুভেচ্ছা থাকিল, মানে বিহুৰ ওলাই দিলোঁ কটাৰি চটাৰি লৈ। এইটো কি লাগে, কি লাগে তোহা, হা চালা থাক মোৰ পাছে পাছে আহিবি। যি কি নহওক বস্তু এইবিলাক অলপ অলপকৈ লৈ আছোঁ, যেনেকৈ লৈ আছোঁ য'তে ত'তে, মানে যিটি নাই ক'ৰবাত কিবা আছে ক'ৰবাত কিবা আছে তেনেকুৱা। সেইটো নলবাটো, নলবাটো পালোঁ আৰু গাইছ কি কি লাগে পূৰা একজেক্ট নাজানিলেও, গোটেইখিনি নাজানিলেও বাৰু, গোটেইখিনি আৰু গোটেইখিনি নাজানিলেও আপোনালোকক যিমানখিনি নাম জানো কৈ আছোঁ। যিপিনে মাখিয়তীও পাই গ'লোঁ, এইটো হৈছে মাখিয়তী, এই জানে সকলো, এইবিলাক আৰু ক'ব লগা নাই। মানে আজিকালি গৰু চৰু নুপুহে নেকি মানুহে, মানে বেলেগ বাকী আগৰ দৰে বেছি মানে কি দেখা পোৱা নাই, কি মানে কি আগৰ দৰে বেছি দেখা পোৱা নাই বস্তু চস্তু। আগতে ইমান আমি লগ হৈ আনিছিলোঁ, এতিয়া আৰু বেছি মানুহ চানুহ নাই। আৰু এইপিনে পাই গ'লোঁ বেট, মই কৈছিলোঁ নাৰিকলৰ পাতৰ দৰে এইবিলাকে, এইবিলাক গাইছোঁ কিন্তু। আৰু এনেকৈ কাটি আছোঁ, বহুত কটা হৈ গ'ল, মানে প্ৰায় শেষে আৰু। তো ইমানখিনি আৰু ভিডিঅ' কৰা নাই, যিমানখিনি কাটিছোঁ জাষ্ট এটা দুটা ক্লিপ দেখুৱাইছোঁ আপোনালোকক। আৰু ইমানখিনি ভিডিঅ' কৰিলে বহুত ভিডিঅ'টো দীঘল হৈ যাব, যিহেতু ভিডিঅ'টো মানে কি নেক্সট ডে'লৈকে থৈ দিম, মানে গৰু বিহুলৈকে। এটা কথা লক্ষ্য কৰিছোঁ, মানে আগতে মানে মই এনেকৈ বহুতজন লগ হৈ তেনেকৈ বিহুত মানে গৰুৰ কি কি লাগে, মানে ৰাতিপুৱাৰ পৰা পূৰা ব্যস্ততা। আজি মানে দুপৰীয়া ওলালোঁ, ক'ব বেয়া লাগে, কিন্তু তেনেকৈ লাহে লাহে বস্তুবিলাক নোহোৱা হৈ গৈছে গাইছ। মানে আগতে ইমানজন লগ হৈ গৈছিলোঁ, আজি লগেই নাই, কিছুমানৰ গৰুৱে নাই, তেনেকুৱা কথা গাইছ। তো সেইটো সিহঁতৰ কথা, কাৰোবাৰ গৰু আছে কাৰোবাৰ নাই, কিন্তু বেয়া লাগে, এইবিলাক পৰম্পৰা আমাৰ, এইবিলাক থাকিব লাগে আচলতে গাইছ। চ' আগতেতো নদী চদী তেনেকুৱা গা দিছিলে, এতিয়াতো সঁচা আমাৰ ক্ষেত্ৰতে আগতে নদীত চদীত নিয়া এতিয়াও মনত আছে সৰুতে, কিন্তু এতিয়া আমি কাইলৈ মটৰেদি গা ধুৱাব লাগিব তেনেকুৱা। এইবিলাক ভিডিঅ' আচলতে বনাব লাগে যোনে হ'লেও, একচুৱেলি এইবিলাক ভিডিঅ' মই নবনাওঁ, কিন্তু বনালোঁ কিয়, মানে কি এইবিলাক বিহু চিহু এইবিলাক আমাৰে পৰম্পৰা হয়নে নহয় অসমীয়াৰ। চ' এইবিলাক ভিডিঅ' বনাব লাগে, একচুৱেলি বহুতে নাজানে ক'ত কি কি লাগে গৰু বিহুত, আৰু কিছুমানেতো বিহুকেইটা তাকেই নাজানে। আৰু গোটেই কমপ্লিট হৈ গ'ল, মানে কিবাকিবি গৰুৰ এইবিলাকৰ বস্তু আনা খাইছোঁ, এতিয়া অলপমান ওলাই যাওঁ, ওলাই যাওঁ মানে কি কিছুমান কিবাকিবি বজাৰ কৰিব লগা আছে বিহু বুলি, আৰু কিবাকিবি আৰু গমেই পাব। চ' বেছি নহয় অলপ চামঠিক, আৰু বেগ চেগ লৈ লৈছোঁ তাতে ল'ব লাগিব। চ' তেনেকুৱা, আৰু মোবাইল এটাও বেয়া হৈ আছিলে ঘৰৰ, সেইটো ভাল কৰিব লাগিব বাৰু। চ' মটৰ ব্লগত গাইছ লগ পাইছোঁ, বেছি ব্লগিং নকৰোঁ যিহেতু ব্লগটো কাইলৈহে কণ্টিনিউ হ'ব। চ' ব্লগ গাইছ গৰু বিহু সকলোকে আৰু এবাৰ গৰু বিহুৰ শুভেচ্ছা দিলোঁ, মানুহ বিহুৰো শুভেচ্ছা দিলোঁ, যিহেতু ব্লগিং আৰু চাগে এটামান হ'ব কিন্তু বিহুৰ আৰু নাহিব পাৰে, সেইকাৰণে মানুহ বিহুৰে গৰু বিহুৰ গোটেৰে শুভেচ্ছা আপোনালোকক দিলোঁ। চ' এইপিনে চিম্মই আছে, দুয়োটাই অলপমান খোজকাঢ়িব আহিছোঁ, এতিয়া যাই গৰু চৰু গা ধুৱাব লাগে, ইয়াৰ মানে পৰীক্ষা চৰীক্ষা শেষ হৈ আছে, সেইকাৰণে মোৰ লগতে এইকেইদিন মানে ঘূৰি আছে, আৰু ৰাতিপুৱা টাইমখিনি নাযায় আৰু বেচেৰা, সেইকাৰণে ৰাতিপুৱাই উঠি পায়। চ' যি কি নহওক এতিয়া যাওঁ গাইছ, আৰু গৰুকেইটা গা ধুৱাব লাগিব, এতিয়া কাটি আছোঁ লাও বেঙেনা কিবা কিবি, সেইটো গৰুৰ কাৰণে লাগিব, ৰাতিপুৱাই উঠি এইবিলাক কামত লাগিছোঁ। সেইপিনে এই গৰুৱে মানুহ গৰু বিহু বুলি গৰুকে বুলি ক'ব পাৰিছিলোঁ। চ' যি কি নহওক এইপিনে লাও আছে, বেঙেনা আছে, পানীলাও এইবিলাক আৰু কিবা কিবি লগা আছে, সেইবিলাক আনিব লাগিব। হৈ গ'ল গোটেইখিনি পুৰা একদম কাপোৰ চাপোৰ পিন্ধি গাইছ নদীত দাদাও কৈছোঁ, নদী ওচৰত নাই যিহেতু মটৰেদি ধোৱাম ইয়াক, সেইটো হেই গৰু আজি ধৰ বিহু।
So, ini pini lau bengena lagi guys. Ini lau bengena kuam. Aduh, ini jalan di kupam baru lah ya, oke? Ah, kapur sabar holkan yang timo. Lau ka, bangla ka, bostre. Mari jatuh budaya jatuh enak parah. Misalnya, dikloti, so ipadere kubai, pelek nemu, kintu ipadere kubai hokolote, so besi zore kubai nai baru kuno bare fabio bare hekane, eneke disujas, are eneke dup napai besi, ha, aro, guru suru gadua hoikol mane guys, hosa kota kobo kole mandu zot, duta guru ke gadua lu mane, ene guru sarika, duta baru de duta dhobo, mane video kane duta tual holu, akote baru akote tua silu kintu iban mane time no hobo, mane mane fabi silu ki, nodi jam, guru kota tu nibono are lob dur hoi mane, hekane baik kono yola helu iya romoi. So sao ebar guru actually deri hoise bahut attaman bajile iman deri leke aru guru sage na thakibo ei nodi tothabe ebar sai ahu guys jodi dekhabo dekhua dim dekhu guys olop durote bolo olop dur mane 3-4 kilometer man hoye jabo aru ei pine bike kon loisu rati poe poe ram poe kono din tu nuthue aji uchua de are neke jai asu sao ei pine guru soru gad hoye ani o etia nibo mane o nodi nibo kompaisa na ki manu ghore di aisu guys sao sun এপিনে মানুষ ঘর এপিনে সরু বাচ্চা কেটে খেলি আছে সব এই রাতেপুয়ে আর এইখান বাড়ি বাড়ি দিয়ে যাব লাগবে আর গাছ একচুয়ালি এই দৃশ্য চাওয়ার কারণে ইমান দূরে বড় হয়েছে ভাল লাগে কিবা এটা চাকছেন আজিকালি তো নাই বেশি নদী তো মানে ইয়ার লোকেল কইছে আজিকালি বেশি নানে মানে সকলে মটরে দিয়ে ধুয়াই দিয়ে সব এইপিনে এই নদীটো এতে বই গেছে এইপিনে মানুষ দুজনমান আছে আর এই গেছে এই কেইটা গরু মাত্র সব কিবা এটা ভাল লাগে আর গাছ এটা বস্তু দেখুয়াই দিও এইপিনে মালা আছে এই লাউ বেঙেনার মই এটা দেখুছো মোক আর এই পানির যায় মানে ফালাব লাগে এই খুঁড়ার আছে এই দাদার মানে খুঁড়ার তো দাদাক দিব তেন মানে পানির ডুবকারি ফালাব লাগে তেন নিয়ম আর ওইহতে এটা ফালাব মই বারো দোয়াত বেশি না যাও জিকিব মন নাই মানে এটাকে শিওর হওয়া নাই গা ধু নে নুঠো সেই কারণে এবার তলো বড়া চাই ল আৰু নামি গলো নদীত অলপ গা ধুম এতিয়া সেইপিনে পুৰা এয়া গা ধুব লাগে ভাইজ অলপ ধুমা বেছি নাই চৰ্দি দিম না গোটেইখিনি হৈ গ'ল গাইছে এতিয়া গৈ থাকোঁ আৰু ঘৰত হৈ গ'ল বহুত শ্বৰ্ট ল'লোঁ গৰু গা ধুৱালোঁ কিবা কিবি সেনেকুৱা এতিয়া গৈ থাকোঁ আৰু ভিডিঅ' সোনকালে দিব লাগে আজি আৰু এইটো হাফ পেণ্টটো ওপৰত এতিয়া গৈ থাকোঁ আৰু ঘৰত সেইপিনে ইহঁত লগ পাইছো একদম ঘৰত বলক আৰু আহি পালো ঘৰ গাইজ মানে গা চা ধুই পুৰা ফ্ৰেছ হৈ ল'লো এতিয়া আৰু এঠাইলৈকে যাওঁ আৰু এইখিনি আছিলে আজিৰ ব্লগ মানে আজি গৰু বিহুৰ ব্লগ একচুৱেলি গৰু বিহুত বহুত বহুতে নিয়ম আছে মানে মানুহ যিমান নিয়ম গৰুৰ সিমানে নিয়ম মানে সন্ধিয়ালৈকে আৰু কিবা কিবি আছে নিয়ম সন্ধিয়ালৈকে বহুত কিবা কিবি নিয়ম আছে এইবিলাক আৰু ব্লগত এতিয়া দেখাব নোৱাৰো মানে সন্ধিয়ালৈকে ৰখি থাকিলে আৰু ব্লগটো দিয়াতে অলপমান দেৰি হৈ যাব সেইকাৰণে নতুন পঘা ৰছী এইবিলাক দিয়ে মানে যেনেকৈ নতুন কাপোৰ লয় বহাগ বিহু বুলি তেনেকুৱা আজি গৰু বিহুত সন্ধিয়া কিবা কিবি থূপ দিয়ে কিবা কিবি কাটেৰে তেনেকুৱা যদি কিন্তু আজি আৰু এইবিলাক নেদেখো যদি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ' ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰিব আৰু সদায় নিচিনা কষ্ট নকৰি যাওঁ আপোনালোকক মৰম দিব আজিলৈ বাই বাই গাইছ ইউ এগেইন নেক্সট ব্লগ এণ্ড নেক্সট ৰাইট বাই বাই